খাই টাইম পাস কৰিছে 11টা ৰাজনৈতিক দলে কংগ্ৰেছে অনুষ্ঠিত কৰা 11 বিৰোধী দলৰ বৈঠকক লৈ এক কটাক্ষ কৰিছে বিজেপিয়ে ঘোলাকণিত উমনি দিলে পোৱালি নহয় বুলিও কটাক্ষ কৰি বিজেপিয়ে কৈছে যে লুৰিণজ্যোতি গগৈ ৰাজনৈতিক চৰিত্ৰ নোহোৱা লোক লগতে টিএমচি আৰু সিপিআইএম কেতিয়াও মিত্ৰ হ'ব নোৱাৰে বুলি মন্তব্য কৰিছে বিজেপিৰ দুই মুখপাত্ৰ লক্ষ্য কোঁৱৰ আৰু ৰঞ্জীৱ শৰ্মাই অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার নেতৃত্ব যি ধরনে সরকারখনত পরিকল্পিতভাবে অসমৰ উন্নয়ন সাধিবৰ বাবে আগবাঢ়ি গৈছে সেই সময়তে অসমৰ কংগ্ৰেছকে ধৰি অন্যান্য বিৰোধী দলসমূহ অস্থিৰ হৈ পৰিছে পরিকল্পনাবিহীনভাৱে তেওঁলোকে কিছুমান ৰাজনীতিত লিপ্ত হৈছে আৰু সকলোতকৈ আশ্চর্যজনক বিষয়টো হৈছে আসুৰ ঔৰসত জন্ম হোৱা বিশেষকৈ অসমৰ পৰা বিদেশী বিতাৰণৰ মূল মন্ত্ৰ হিচাপে গ্ৰহণ কৰা লুৰিণজ্যোতি গগৈ ডাঙৰীয়াও কংগ্ৰেছৰ কোলাত আনুষ্ঠানিকভাৱে কালিৰ পৰা বহিছে এই কথা এতিয়া লুকাই থকা নাই আৰু এই কথাবোৰ ৰাইজে অত্যন্ত সূক্ষ্মভাৱে লক্ষ্য কৰিছে গতিকে এইটো এটা অত্যন্ত আনহলি কোনো কেৰেক্টাৰ নাইকিয়া এটা এলায়েন্স ৰাইজক তেওঁলোকে বিপথে পৰিচালনা কৰাৰ পৰিকল্পনা কৰিছে কাৰণ তৃণমূল কংগ্ৰেছ আৰু চিপিএম কেতিয়াও একলগ হ'ব নোৱাৰে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আপোনালোকে ক'তো দেখুৱাব নোৱাৰে তেওঁলোক ক'ৰবাত যদি একলগ হৈছে মমতা বেনাৰ্জী ইতিমধ্যে কৰ্ণাটকলৈ যাব তাত কংগ্ৰেছৰ বিৰুদ্ধে প্ৰচাৰ চলাব জে ডি এছৰ হৈ গতিকে ইয়াত আকৌ তেওঁলোকে এলায়েন্সৰ কথা কয় গতিকে আজিৰ তাৰিখত সচেতন ৰাইজে বুজি পাইছে কণীটো গোলা আৰু সেই গোলা কণীত উমনি দিছে তাৰ পৰা কেতিয়াও পোৱালি নহয় কোনো ধৰণৰ ৰাজনীতি নহয় আৰু অপ্ৰাসংগিক এটা বিষয় তেওঁলোকে একচুৱেলি টাইম পাছ কৰিছে কাম বুলিবলৈ একো নাই আজি কংগ্ৰেছৰ গতিকে সন্ধিয়াৰ সময়ত মিলি চাহ খাইছে বাছ তাৰ বাহিৰে একো নহয় আৰু গোলাকণিত উমনি দিয়া এটা ব্যৱস্থা তাৰ বাহিৰে একো নহয় সেইটোৱে কংগ্ৰেছে গোলাকণিতে উমনি দিছে তাৰ পৰা কেতিয়াও পোৱালি নহয় কেতিয়াও এলায়েন্স হ'ব নোৱাৰে কংগ্ৰেছে আজিলৈকে ক'তো এলায়েন্স ছাকচেছ কৰিবলৈ দিয়া নাই কংগ্ৰেছ হ'ল এলায়েন্সৰ শত্ৰু ভাৰতৰ ৰাজনীতি আজিলৈকে কংগ্ৰেছে কেতিয়াও এলায়েন্স এলায়েন্স হ'বলৈ দিয়ে তাৰপিছত এলায়েন্সটো ভাঙি পেলায় দেৱেগৌড়া জৰুৰী চৰণ সিং ভি পি সিঙৰ চৰকাৰ চবটো কংগ্ৰেছে ভাঙিছে গতিকে ক'ত আছে কংগ্ৰেছ কংগ্ৰেছে কেতিয়াও এলায়েন্স কংগ্ৰেছে কেতিয়াও বিপক্ষক সন্মানেই নকৰে তেওঁলোকৰ এটাই ওৱান পইণ্ট এজেণ্ডা গান্ধী পৰিবাৰ গান্ধী পৰিবাৰ যেতিয়া নেতৃত্বত নাথাকে তেতিয়া কংগ্ৰেছ দিশহৰা হৈ যায় একদম নাৰ্ভাছ হৈ যায় হাহাকাৰ কৰি দিয়ে হাহাকাৰ কৰি পেলাই তেওঁলোকে গান্ধী পৰিবাৰক ঘূৰাই আনিবলৈ চেষ্টা কৰে আৰু আজি এলায়েন্সত যিমান মানুহ আছে কোনেও গান্ধী পৰিবাৰৰ নেতৃত্ব মানি নলয় অখিলেশে মানি ল'ব নে মমতাই মানিব নে ৱাই এছ আৰে মানিব নে কে চি আৰে মানিব কোনেও নামানে না ষ্টেলিনে মানিব গতিকে ই এটা আবহা ভৰা কথা কংগ্ৰেছে টাইম পাছ কৰিছে টাইম পাছ কৰিবলৈ তেওঁলোকক সুবিধা আমি চবেই মিলি দিব লাগে তেওঁলোকে টাইম পাছ কৰক আৰু লিলি হোটেলখন বেয়াও নহয় তাত চাহ কফি ভাল পায় গতিকে তেওঁলোকে তাত থাকক খাওক আৰু গোলাকণি যিমানেই উমনি দিয়ে সেইটো টাইম সময় নষ্ট কৰাৰ বাহিৰে আন একো নহয় ধন্যবাদ লোকসভা নিৰ্বাচনক লৈ এইবাৰ তৎপৰ হৈছে